চমু চাপিছে আন এক মহাৰণ। 2024ৰ ভূত যুদ্ধ নহয়, এয়া ক্ৰিকেটৰ বিশ্বযুদ্ধ। আৰম্ভ হ'ল 2023 ক্ৰিকেট বিশ্বকাপৰ উন্মাদনা। অসমৰ পৰাই আৰম্ভ হ'ল ক্ৰিকেট জ্বৰৰ উকমুকনি। আজি বৰ্ষাপাৰাত শ্ৰীলংকা বনাম বাংলাদেশৰ মাজত বিশ্বকাপৰ ৱাৰ্ম আপ মেটচ। শনিবাৰে প্ৰস্তুতি খেলত ভাগ ল'ব ঘৰুৱা দল ভাৰতে। 5 অক্টোবৰৰ পৰা আৰম্ভ হ'ব এদিনীয়া ক্ৰিকেট বিশ্বকাপ। দেশৰ 10টা স্থানত অনুষ্ঠিত হ'ব বিশ্বকাপৰ খেলসমূহ। বিশ্বকাপৰ প্ৰস্তুতি মেচত অংশ ল'বলৈ বৃহস্পতিবাৰে বিয়লি গুৱাহাটীত উপস্থিত হ'ল ৰোহিত বাহিনী। বৰঝাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ লগে লগেই উষ্ম আদৰণি জনোৱা হ'ল ভাৰতীয় ক্ৰিকেট দলটোক। উল্লেখ্য যে শনিবাৰে বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত ভাৰত বনাম ইংলেণ্ড। প্ৰস্তুতি মেচখনৰ পূৰ্বে শুকুৰবাৰৰ দিনটোত ইংলেণ্ড আৰু ভাৰতে পৃথকে পৃথকে অনুশীলন চলালে। ইংলেণ্ড দলে দিনৰ 10 বজাৰ পৰা দুপৰীয়া 1 বজালৈ আমিনগাঁৱত অনুশীলন চলোৱাৰ বিপৰীতে টীম ইণ্ডিয়াই বিয়লি 2 বজাৰ পৰা 5 বজালৈ আমিনগাঁৱত চলালে অনুশীলন। উল্লেখ্য যে বিশ্বকাপৰ মূল খেলসমূহ অনুষ্ঠিত কৰাৰ সুযোগ নাপালেও বৰ্ষাপাৰাই লাভ কৰিছে 4খনকৈ ৱাৰ্ম আপ মেটচ। 29 ছেপ্টেম্বৰত বৰ্ষাপাৰাত অনুষ্ঠিত হ'ব শ্ৰীলংকা আৰু বাংলাদেশৰ মাজৰ প্ৰস্তুতি খেল। 2 অক্টোবৰত বৰ্ষাপাৰাত হ'ব বাংলাদেশ আৰু ইংলেণ্ডৰ মাজত প্ৰস্তুতি মেচ। 29 ছেপ্টেম্বৰৰ পৰা 3 অক্টোবৰলৈ গুৱাহাটীত 4খন ৱাৰ্ম আপ মেচ অনুষ্ঠিত হ'ব। এই খবৰে ক্ৰিকেট অনুৰাগীসকলৰ মাজত আশাৰ বতৰা কঢ়িয়াই আনিছে। আনহাতে ভাৰতীয় ক্ৰিকেট দলৰ তাৰকা ক্ৰিকেটাৰ বিৰাট কোহলি, ৰোহিত শৰ্মা, কে এল ৰাহুলকে ধৰি তাৰকা ক্ৰিকেটাৰসকলক চাবলৈ অসংখ্য অনুৰাগীয়ে ভিৰ কৰা দেখা গ'ল বিমানবন্দৰ আৰু ৰেডিছন ব্লুৰ বাহিৰত। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।